আৰু নোৱাইছো বহক ইয়াতে ইয়াতে অলপ বহক সেনেকে আৰু কিমান দিন পলাই ফুৰিব ভাগৰ লাগি গৈছে প্ৰভু কঁকাল বেকা হৈ গৈছে গৈ প্ৰভু এটা কথা কওকচোন মোক আপুনি টি বি এ চি বি এ মানুহক ইমান হাত চাই চাই পৰামৰ্শ দিছে তথাপিতো আপোনাৰ এনেকুৱা কেলে দশা হ'ল প্ৰভু গণ্ডগোলটো ক'ত লাগিল বাৰু গুৰুদেৱ বিদ্যা বিদ্যা ভক্তসকল মোৰ বিদ্যা চোৱাচোন মই য'তেই হাত দিছো ত'তেই দেখোন ফ্লপে হৈছো এইয়া চোৱা মই ফিল্ম লাইনত সোমালো ফ্লপ হ'লো টিভি লাইনত সোমালো চেনেলটো ফ্লপ সেইটো এতিয়া দেখিছো মই নিজেই নিজেই ফ্লপ হৈ গৈছো চোৱাচোন আনৰ শনি গুচাই গুচাই মোৰ নিজৰ গাত শনি কেতিয়া লম্ভিলে গমেই নাপায় তাতে আকৌ এই ছাল ন খুঘালি থাকোঁতে মোৰ নিজৰ হাত চাবলৈকে পাহৰি কি কৰিছা ভক্ত আপোনাৰ শনি গুচাইছো নহয় হেৰি নহয় শনি আকৌ লম্ভিলে যেন পাওঁ কি হ'ল সৌফালে মন কৰকচোন এই মানুহবিলাকে কেনেকৈ পেন্দুৱা পেন্দুৰি কৰা মোলৈ চাই আছে হ'ব চিনি পাইছে নি বাৰু আমাক চিনি পাইছে যেন পাইছো দেই প্ৰভু ইয়াৰ পৰা যোৱা ভাল হ'ব হেৰা আমি ইয়াৰ পৰা পলুৱাই ভাল হ'ব বুজিছা আমি আমি নহ'লে কাজিৰঙালৈকে যাব মোক কোনে ধৰিছে আপুনি কাজিৰঙালৈ যাব নালাগে প্ৰভু আপুনি কাজিৰঙালৈ গ'লে তাত সিং টকা নখ টকা ছাল টকা এটাও প্ৰাণী নাথাকিব প্ৰভু প্ৰভু অসমৰ মানুহখিনি ভৱিষ্যতৰ কথা বা চিন্তা কৰি চাওক কাজিৰঙালৈ যাব নালাগে প্ৰভু অ' প্ৰভু তাতকে এটা কাম কৰোঁ প্ৰভু আমি মায়াঙলৈকে যামগৈ বোলো মায়াং মায়াং মোৰ হাতৰ মুঠি কেনেকৈ প্ৰভু বুজা নাই ভক্ত তুমিও বুজা নাই ভক্ত মায়াঙৰ যাদুৰ বলতে তো মোক পুলিছে ধৰিব পৰা নাই তেনেহ'লে আমি যাংগৈ বলা যাংগৈ বলা Young Maharaj, young Maharaj, young Maharaj.